ৰাজ্যত আজিৰ পৰা আৰম্ভ হৈছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আৰু 47টা সমষ্টিত আচলতে অনুষ্ঠিত হ'বলৈ আৰম্ভ কৰিছে এই নিৰ্বাচন আৰু বৰ্তমান মই উপস্থিত আছোঁ যোৰহাটত যোৰহাটৰ 10 নং ৱাৰ্ডৰ এটা আদৰ্শ পলিং ষ্টেচনত মই উপস্থিত আছোঁ মই সহযোগীক প্ৰথমেই অনুৰোধ জনাম যে তেওঁ সমগ্ৰ পৰিৱেশ এবাৰ আমাক দেখুৱাই লওক খুব সুন্দৰকৈ আচলতে এই আদৰ্শ যি পলিং ষ্টেচন আছে এই পলিং ষ্টেচনটো সজাই তোলা হৈছে আৰু ইয়াত আজি 7 বজাৰ লগে লগে আচলতে এইটো ষ্টেচনটো আচলতে আৰম্ভ হৈ গ'ল ভোটদান প্ৰক্ৰিয়া আৰু প্ৰথমেই যোৰহাট জিলাৰ যি উপায়ুক্ত আছে ৰশ্মী অপৰঞ্জয় কৰোতে তেওঁ আচলতে ভোটদান কৰিলে আৰু আমি পোনে পোনে তেওঁৰ ওচৰলৈ যাব বিচাৰিম যে কেনেধৰণে আচলতে এই আদৰ্শ যি পলিং ষ্টেচন আছে কেনেধৰণে চলিছে মই বাইদেউৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম ভোটটো দিলোঁ বহুত ভাল লাগিছে যে মই প্ৰথমবাৰ অসমত ভোট দিছোঁ মোৰ ভোটটো জেনেৰেলি আন্ধ্ৰাত হয় তাৰপৰা এই বছৰে মই ট্ৰান্সফাৰ কৰিছোঁ যোৰহাটলৈ আৰু এনেকুৱা হিষ্টৰিক এটা ভোট কেন্দ্ৰত মই ভোট দিছোঁ বহুত মানে গৰ্ব অনুভৱ কৰিছোঁ আমাৰ টোটেল যোৰহাট ডিষ্ট্ৰিক্টত 1102 পলিং ষ্টেচন আছে গোটেই ডিটেইলছটো আমি মই আগতে দিছিলোঁ এইবাৰটো 70 উইমেন পলিং ষ্টেচন আছে আৰু লগতে 18 মডেল পলিং ষ্টেচন মডেল পলিং ষ্টেচন আমাৰ অংগনবাড়ী ৱৰ্কাৰ আমাৰ ICDS চুপাৰভাইজাৰ্ছ তেওঁলোকে বহুত কষ্ট কৰে আপুনি চাইছে ইয়াত এণ্ড এভৰি ডিফাৰেণ্ট মডেল পলিং ষ্টেচন হেজ এ ডিফাৰেণ্ট থিম ইয়াতটো তাত আমাৰ গোটেই অল অফ দিছ ইজ মেড ফ্ৰম ৰিইউজেবল ৱেষ্ট মানে ৰিচাইকেলড ৱেষ্ট তেনেকুৱা দিছ ইজ মতলব পিয়'ৰলি ইক' ফ্ৰেণ্ডলি পলিং ষ্টেচন তেনেকুৱা বেলেগ এটা এথনিক মডেল তেনেকুৱা ডিফাৰেণ্ট ডিফাৰেণ্ট থিমছ লৈ মডেল পলিং ষ্টেচন বনাইছোঁ আৰু মডেল পলিং ষ্টেচনছটো হয় কিন্তু প্ৰত্যেক এটা পলিং ষ্টেচনে মডেল পলিং ষ্টেচন বুলিয়ে মই ক'ব লাগে কাৰণ প্ৰত্যেক পলিং ষ্টেচনত গোটেই যি যি দিব লাগে ইলেক্ট্ৰিচিটি পানী চব ৰেডি আছে ক'ভিডটো সঁচাকৈ আপোনালোকে জানে এতিয়াতো বাঢ়িছে বুলি আমি ক'ব লাগে প্ৰত্যেক পলিং ষ্টেচনত চেনিটেশ্যনটো কৰা হ'ল আৰু লগতে মাস্কটো সকলোৱে মাস্ক পিন্ধি আহিব লাগে যদি পাহৰে বা কিবা হেৰিত হেৰি নহয় প্ৰত্যেক পলিং ষ্টেচনত কেইটামান মাস্ক দি আছে আৰু যদি কোনোবা ক'ভিড পজিটিভ পেচেণ্ট হোম আইচলেশ্যনত থকা ক'ভিড পজিটিভ পেচেণ্ট যদি ভোট দিবলৈ যদি খোজে গধূলি প্ৰত্যেক পলিং ষ্টেচনত আমি PPE কিটছ দিছোঁ তেওঁলোকে লাষ্টত বিটুইন 5 আৰু 6 আহি ভোটটো দিব পাৰে থেংক ইউ বাইদেউ থেংক ইউ আৰু এনেদৰে আচলতে এই যি মডেল পলিং ষ্টেচন আছে এই পলিং ষ্টেচনত ভোটদানৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে কাৰণ আৰু যিহেতু ক'ভিড লাহে ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে আৰু সেই ক'ভিডৰ বাবেও যথেষ্ট তেওঁলোকে আচলতে যথেষ্ট সতৰ্কতা লৈছে কিয়নো ক'ভিডৰ ক্ষেত্ৰত তেওঁলোকে আচলতে মাস্কৰ ব্যৱস্থা কৰিছে তেওঁলোকে চেনিটাইজ কৰিছে প্ৰতিটো ভোট কেন্দ্ৰ তেওঁলোকে চেনিটাইজ কৰিছে বুলি আমাক জানিবলৈ দিছে আৰু যিসকল ভোটদাতা আহিছে তেওঁলোকে মাস্ক পৰিধাৰণ কৰিবলগীয়া হৈছে তেওঁলোকে এটা ডিষ্টেঞ্চ মেইনটেইন কৰিবলগীয়া হৈছে ছ'চিয়েল ডিষ্টেঞ্চ তেওঁলোকে মেইনটেইন কৰিছে